ক'ৰবাত আমি একেলগে পঢ়া হয় ধৰক তেখেতে ক্লাছ নাইনত ফেইল কৰিলে ফেইল কৰাৰ পিছত আৰু তেওঁ আৰু স্কুললৈকে নগ'ল আৰু কোন স্কুলত পঢ়িছিলে আমি এনে সাধাৰণতে নাৰাংগী হাইস্কুলতে আছিলোঁ তাতে বন্ধনাও পঢ়িছিলে বন্ধনাই পঢ়িছিলে প্ৰথমতে বেলেগত তাৰপিছত আকৌ তালৈকে আহিছিলে মইতো ক্লাছ 99ত আপোনাৰ ক্লাছ 9ত আছিলোঁ হয় 99ত মই ক্লাছ 9ত আছিলোঁ তাৰপিছত মই আপোনাৰ 2001 মানত মই তাৰমানে পঢ়া মানে এৰি দিছোঁ আৰু মই এৰিছোঁ 2001 মানত মই এৰিছোঁ মই তেতিয়া তাৰমানে অটো চলাওঁ তো অটো চলোৱাৰ সময়ত মানে কি তেতিয়া সিহঁতৰ ঘৰৰ ওচৰতে যিটো অটো ষ্টেণ্ড অমৰ অটো তো সেইটো অটো ষ্টেণ্ডত মই অটো চলাইছিলোঁ মোৰ গাড়ীৰ নম্বৰ আছিল AA01G 0950 তেতিয়া সেই অটোখন দেউতাই কিনিছিলে তো দেউতাই অলপ হেৰি হোৱাৰ কাৰণে তাৰপিছত মই নিজে চলালোঁ সেইকাৰণে মই পঢ়াৰ লাইফটো মই বাদ দিলোঁ তেতিয়া তাৰমানে অমৰৰ লগত আমাৰ এটা তাৰমানে এটা ভাল এটা চিনাকি আছিলে আৰু ভাল চিনাকি আৰু মানে সিও আহে আমাৰ অটো ষ্টেণ্ডত তালৈকে তাতে আমি বহা চিয়াৰ দিয়াৰ আছিলে ধৰক আমি তাতে এনে বহিছিলোঁ ধৰক এনে আমি টাইম পাছ কৰাৰ কাৰণে কেতিয়াবা তাছ চাছ খেলিছিলোঁ তো তেতিয়া সিও আৰু আমাৰ লগত খেলিছিলে আৰু ধৰক এনে ধৰক কিবা কিবি এনেকে এইবিলাকতো গম পোৱা নাছিলোঁ কিন্তু আমাৰ লগত যিখিনি কিন্তু আপুনি যিহেতু অমৰ আৰু বন্দনাৰ লগত একেলগে পঢ়া এই অমৰ বন্দনাই কিবা তেওঁলোকৰ ঘৰত কেয়াৰটেকাৰ বুলি থকা বুলি ওলাইছে মিছানে এইটো মিছা মিছা কথা না মিছা মিছা স্কুলিং কৰিছিলে একেলগে একেলগে আপুনি সৰু কালৰ পৰা বন্দনাক পাইছে একেলগে যদি পঢ়িছিলে তেতিয়া বন্দনা কেনেকুৱা উচ্চাকাংক্ষী আছিল সৰু কালৰ পৰা মানে কি আচলতে বন্দনাৰ দেউতাক আমাৰ দেউতাৰ লগত একেলগতে চাকৰি কৰিছিলে ফাৰ্টিকেম লিমিটেডত চাকৰি কৰিছিলে তো চাকৰি কৰাৰ সূত্ৰে আমি তাৰমানে সেনেকৈ ভালকৈ চিনি পাইছিলোঁ আৰু ভালকৈ জানো আৰু ভালকৈ জানো আৰু এতিয়া বৰ্তমান তেওঁলোকে আমাৰ ঘৰৰ ওচৰতে তাৰমানে কি ঘৰ বনাইছে আৰু ঘৰত থাকে মোৰ একদম আপোনাৰ যিটো প্লট আছে প্লটৰ ইফালৰ সন্মুখৰ প্লটটোৰ ভাগত তেওঁলোকৰ আৰু পিছ চাইডৰ প্লটৰ ভাগত মানে আমাৰ এটা প্লট আছিলে তো সেইটো প্লটটো এতিয়া বৰ্তমান বিক্ৰী কৰিছোঁ তো তাৰ পৰা মোৰ ঘৰ একদম সন্মুখতে অকণমান আগত মোৰ ঘৰটো আৰু যিজন মানে তেওঁলোকৰ সন্মুখত যিজন থাকে তেখেতসকলৰ লগত আমাৰ তাৰমানে ইণ্টিমেট তাৰমানে ঘনিষ্ঠ জগত ডেকা তো তেখেতো একেলগতে চাকৰি কৰিছিলে তো সেইটো সেইটো সূত্ৰেই তাৰমানে আমাৰ লগত ভাল ঘনিষ্ঠই আছিলে ভাল চিনাকি আছিলে আৰু তো সেইটোৰ কাৰণে তেখেতৰ ঘৰৰ গোটেইখিনি কথা আমি সাধাৰণতে জানো আৰু আমি সাধাৰণতে আমি যেতিয়া অটো চলাই থাকোঁ বা হেৰি কৰি থাকোঁ তেতিয়া সেইখিনি সময়ত কোনো ধৰণৰ বেয়া তাক এইটো একো দেখা নাছিলোঁ আজি ক্লাছ নাইনৰ পৰা পঢ়া বাদ দিছিলোঁ সি ক্লাছ নাইনৰ পৰাই মানে পিছলৈকে গৈছিল নেকি আৰু গম পোৱা নাই কিন্তু নাইনলৈকে সি তাৰপিছত নাইনত ফেইল কৰাৰ পিছত সি আৰু যোৱা নাছিলে সেইটো কথা আৰু গম পাওঁ আৰু ভালকৈ জানো আৰু কাম চাম বিশেষ সি সেনেকৈ কৰা নাছিল কাৰণ কিয় মাকৰ ইমানখিনি সম্পত্তি আছে যিহেতুকে সি সেইটো কাৰণে কাম চাম কৰা নাছিলে তাক আমি কৈ কেতিয়াবা কৈছিলোঁ কি কৰি আছ এই আছো দে আৰু চলি আছো খাই আছো দে তাই সেনেকেই আৰু কেতিয়াবা ধৰক আমি একেলগে মদো খাইছিলোঁ এইটো মিছা কথা নহয় মদ খাইছিলোঁ হয় সেনেকুৱা আৰু সেইটো চিষ্টেমত আৰু চলি আছিলোঁ আৰু ভাস্কৰ ভাস্কৰ অমৰৰ প্ৰসংগলৈ আহিম আমি যিহেতু আপুনি তেওঁক পাইছে ওচৰতে পাইছে নিচেই ওচৰত পাইছে একেলগে পঢ়া গতিকে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰক বন্দনা যিটো এটিটিউড এই মুহূৰ্তত আমি দেখি আছো বডি লেংগুৱেজ দেখি আছো গতিকে পূৰ্বৰ পৰাই তেনেকুৱা ধৰণৰ এটা এটিটিউডৰ ছোৱালী আছিল নেকি বন্দনা এই বিষয়ে জানিবলৈ কিছু চেষ্টা কৰক ভাস্কৰ কাৰণ এই লৈ এতিয়া সৰ্বত্ৰে চৰ্চা চলি আছে দুটাকৈ হত্যাকাণ্ড সংঘটিত কৰি কোনো অনুশোচনা নাই বন্দনা কলিতাৰ ধৰক মানে অকণমান হাই লেভেল আৰু হাই লেভেল মানে বহুতে হাই লেভেল আৰু মানে নিজকে তাৰমানে ধৰক বহুত মহাৰাণী বুলি ভাবে আৰু কি ক'ম আৰু যেন গাত বতাহটো লাগিলেও তাৰমানে কি ধৰক মানে হেৰি মানে এই সৰু মানুহ আহিছে এই বতাহটো লাগিব মানে ধৰক এটা তাৰমানে এটা
মানুহৰ যে এটা নেচাৰতা থাকে হেনুকুৱা ভাস্কর অরূপ অমর আর বন্দনার ঘর কাষতে আছিল আপনি যার চালকর কথা পাতি আছে এক্সক্লুসিভলি এইখানে তথ্য আগবাইছে পোনপটিয়া সম্প্রচারত নিউজ এইটিনের দর্শক এই মুহূর্তে অবগত হয়েছে যেহেতু ঘনিষ্ঠ বলে কৈছে সম্মুখর ঘরের ঘনিষ্ঠ আছিল এগারী চালক গতি তেস্থলত যে বৈবাহিক জীবন যুক্ত ফাঁট মেলিছিল যুক্ত সংঘাত আরম্ভ হয়েছিল সেই বিষয়ে অবগত আসিল নে না আসলতে তেও স্কুলের বন্ধু আসলে স্কুলের বন্ধু আর লগতে বন্দনার ঘরের কাখর তেও ঘর আসলে হ্যাঁ গতি তথাপি মই খুদিম সেই কথা আসলে তেও তথাপি খুদিম যে তেলক বৈবাহিক জীবন আসলে কি বেয়া আসল বা এনেকুৱা ধরনের যে কথা ওলাই আছে গতি মই খুদিম কিন্তু তারপরে মই এই মুহূর্তত পুনর্বার সেই বাহনখন দেখাইছো বন্দনাক লৈ যোৱা সেইখন বাহন এই মুহূর্তত পুনর্বার আমি আমি কন্টিনিউসলি দেখাই আছো এই মুহূর্তত ইতিমধ্যে আমি নংপুর পাব হয়েছিল কিন্তু সম্পূর্ণ বন্দনাক লৈ গৈ সেই বাহনখন AS 3909 যেখন বাহন সেই বাহনখন মেঘালয় অভিমুখে ইতিমধ্যে রওনা হয়েছে আর পুনপটিয়াকে একমাত্র নিউজ এটিনে দেখাই আছো আমার পুনর্বার সেই দাদা কাষলে যাম সেই কথা জানিম যেহেতু বিয়ার পাছত হয় ভাস্কর ভাস্কর আমি সংযুক্ত হম কিছু সময় আমি বিদায় জানাম আপনার জ্যেষ্ঠ আমার সতীর্থ সাংবাদিক ভাস্কর জ্যোতি হাজরিকা জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকে এই মুহূর্তের আপডেট আমাক জানাইছে এতিয়া অরূপ ডেকা আর ধন্তী ডেকাক লৈ যোৱা